গৰাকী দৰ্শকক মই জুন গগৈয়ে স্বাগতম জনাইছোঁ সাংসদ গৌৰৱ গগৈৰ তৰফৰ পৰা আজিৰ দিনটোৰ এটা ডাঙৰ মন্তব্য কৰা হৈছে যে দুহেজাৰ ছাব্বিছৰ বিধানসভা ইলেকশ্যন এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টি জালুকবাৰীত খেলিব আৰু সেই জালুকবাৰীত নিৰ্বাচন খেলাৰ লগে লগে কৈছে যে দলে যদি বিচাৰে কেৱল জালুকবাৰীয়ে নহয় জখলাবন্ধতো নিৰ্বাচন খেলিব নগাঁৱতো নিৰ্বাচন খেলিব আৰু কৈছে যে মই ৰাজনীতি কৰা সেই উদ্দেশ্য নহয় যে ৰাজনীতি এনেকুৱা নহয় যে নিজৰ প্ৰ লাভৰ বাবে আন এটা দলক লোকচান কৰি তেনেকুৱা ধৰণৰ ৰাজনীতি হ'ব নোৱাৰে আৰু মোৰ পিতৃ প্ৰয়াত তৰুণ গগৈৰ নাম লৈ গৌৰৱ গগৈ মন্তব্য প্ৰদান কৰিছে যে মোৰ পিতৃয়ে ৰাইজৰ মাজত থাকি তেওঁ কাম কৰিছে গতিকে ৰাইজৰ সময় কাম কৰি যাম আৰু পলিটিক্স ইমানেই দূৰলৈকে গৈ পাইছে যে পলিটিক্সত কিছু একাংশ লোকে সোমাই আজি সেই পলিটিক্সৰ দলত সেই পলিটিচিয়ান দলৰ সোম দলত সোমাই সেই দলৰ একাংশ নেতা কৰ্মী আজি কংগ্ৰেছত যোগদান কৰিবলগীয়া হৈছে আৰু যদি তেওঁলোকে যদি নিজৰ চৰ্চা বিচাৰে আৰু যদি নিজৰ চৰ্চাক লৈ তেওঁলোকে আগুৱাই যাব বিচাৰিছে তেন্তে বিজেপিত থাকক আৰু যদি ৰাইজৰ হৈ সমাজৰ হৈ কাম কৰি যাম বুলি ভাবিছে তেন্তে কংগ্ৰেছ দললৈ আহক বুলি সাংসদ গৌৰৱ গগৈ আজিৰ দিনটোত মন্তব্য প্ৰদান কৰিছে এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাই আছোঁ যে দলে বিচাৰিলে মুখ্যমন্ত্ৰীৰ সমষ্টিটো নিৰ্বাচন খেলিব সাংসদ গৌৰৱ গগৈয়ে ছাব্বিছত দুহেজাৰ ছাব্বিছৰ বিধানসভা ইলেকশ্যনত জালুকবাৰী সমষ্টিত নিৰ্বাচন খেলিব পাৰে গৌৰৱ গগৈ এটা ডাঙৰ খবৰে এই মুহূৰ্তত আৰু মোৰ পিতৃয়ে থকাৰ দৰে মই ৰাইজৰ মাজত থাকি কাম কৰি যাওঁ আৰু ৰাইজৰ মাজত থাকি মই মোৰ পিতৃৰ যিসমূহ আধৰুৱা সপোন আছে সেয়াই মোৰ সপূৰ্ণ কৰা প্ৰধান আৰু অন্তিম লক্ষ্য বুলি গৌৰৱ গগৈ মন্তব্য প্ৰদান কৰিছে দেউতাৰ আধৰুৱা সপোন পূৰণ কৰাই মোৰ অন্তিম লক্ষ্য মোক লৈ কি চৰ্চা চলে তাৰ লগত মোৰ কোনো সম্পৰ্ক নাই বুলি গৌৰৱ গগৈ আজিৰ দিনটোত কৈছে আৰু নিৰ্বাচন নিজৰ নামত বাগান কোম্পানী খোলাই ৰাজনীতি নহয় ৰাজনীতি হৈছে ৰাইজৰ মাজত থাকি সমাজৰ ভালৰ বাবে কাম কৰি যোৱা বিজেপি কৰ্মীয়ে এতিয়া আমাৰ দলত যোগ হৈ ৰাইজৰ কাম কৰিব বিচাৰিছে সুবিধাবাদী ৰাজনীতি কৰিব বিচাৰিলে বিজেপি দলত থাকক বুলি গৌৰৱ গগৈয়ে মন্তব্য প্ৰদান কৰিছে সমাজ সেৱা কৰিব বিচাৰিলেহে কংগ্ৰেছলৈ আহিব পাৰে যিয়ে সমাজ সেৱা কৰিম বুলি ভাবে তেওঁ কংগ্ৰেছত থাকিব পাৰে বা আহিব পাৰে বিজেপি দলে আৰ এছ এছ কৰা লোকসকলক আৰু বিজেপি দলৰ বিজেপি লৈছে হিমন্ত বিশ্ব শৰ্মাই কিন্তু সেই যি বিফলতা তেওঁলোকে সেই বিফলতাই কিন্তু কংগ্ৰেছক এক প্ৰকাৰে উপকৃত কৰিছে বুলি গৌৰৱ গগৈয়ে মন্তব্য প্ৰদান কৰিছে আমি গৌৰৱ গগৈ মন্তব্য পোনে পোনে আপোনালোকক শুনাবলৈ চেষ্টা কৰিছো মই মোৰ যিবোৰ চৰ্চা হৈ থাকে মই সেই চৰ্চাৰ মানে পিছত গৈ কি হ'ব ময়ো ক'ব নোৱাৰোঁ এতিয়া আগতে চৰ্চা হৈছিলে নগাঁও যোৰহাট তাৰপিছত চৰ্চা হৈছিলে ডেৰ লাখ পৰা হাৰিম নে তিনি লাখ পৰা হাৰিম এইখিনি চৰ্চা লৈ মানে মোৰ একো নাই মানে মোৰ ক'বলৈ একো নাই মোৰ সম্পৰ্ক একো নাই দলে যদি কাইলৈ কয় যোৰহাট বিধানসভা খেলিব লাগে মই যোৰহাট বিধানসভা খেলিম যদি দলে জালি কাইলৈ যদি কয় যে জখলাবন্ধ খেলিব কি আমাৰ জালুকবাৰী খেলিব লাগে জালুকবাৰীলৈ গুচি যাম কিনো আছে আমাৰ কাম হ'ল যে আমি ৰাইজৰ মাজত থাকি মোৰ পিতৃ যিদৰে ৰাইজৰ মাজত কাম কৰি গ'ল তেওঁ এটা সপোন আছিলে অসমৰ উন্নয়নৰ ক্ষেত্ৰত সেই অধুৰা সপোন প্ৰায়াত তৰুণ গগৈদেৱৰ অধুৰা সপোন সম্পূৰ্ণ কৰা সেয়া হৈছে মোৰ প্ৰথম আৰু অন্তিম মোৰ লক্ষ্য আমি প্ৰত্যেক ক্ষেত্ৰত আমি ৰাইজক উপকাৰ কৰিবলৈ বিচাৰোঁ ৰাজনীতি হ'ল নিজৰ পৰিয়ালৰ নামত বাগান খোলা নহয় ৰাজনীতি হ'ল নিজৰ ল'ৰাৰ নামত কোম্পানী খোলা নহয় ৰাজনীতি হ'ল যে মই নিজৰ এক পাৰ্চেণ্ট প্ৰপাৰ্টি ৰাজহুৱা ৰাইজক এৰি দিম বাকী নব্বৈ শতাংশ নিজৰ মাজত নিজৰ ঘৰৰ মাজত ৰাখিম এই ধৰণৰ ৰাজনীতি ৰাইজে বেয়া পায় বা বহুত বিজেপি কৰ্মীখিনি এই ধৰণৰ ৰাজনীতি বেয়া পায় ৰাইজৰ মাজত ৰাইজৰ কামখিনি কৰিবলৈ বিচাৰে অসমৰ বিভিন্ন আমাৰ দলন্ত সমস্যা আছে কটা জনগোষ্ঠী জনজাতিকৰণৰ বাগান শ্ৰমিকৰ তেওঁলোকৰ যি মজুৰি বা আমাৰ বিভিন্ন উদ্যোগৰ ক্ষেত্ৰত বিভিন্ন সমস্যা সেইখিনি সমস্যা সকলোৰে লগত আলোচনা কৰি বিজেপি হওক বা আমাৰ কংগ্ৰেছ দলৰ ভিতৰতে হওক আমি সকলোৱে এটা ভাল পৰিৱেশৰ ভিতৰত আলোচনা কৰি কংগ্ৰেছৰ আদৰ্শৰে কংগ্ৰেছৰ নীতি নিয়মৰে আমি আগুৱাই লৈ যাম এনেকুৱা এটা পৰিকল্পনা আমাৰ আছে মই ক'লো যে যিসকল ৰাজনীতিত সুবিধাবাদী ৰাজনীতি কৰিবলৈ বিচাৰে তেওঁলোকে বৰ্তমান বিজেপিত থাকক আৰু যিসকলে ৰাইজক সহায় কৰিবলৈ সমাজ সেৱা কৰিবলৈ আহিছে তেওঁলোকে আমাৰ ওচৰত থাকক এতিয়া সেই বিজেপি এই আগৰ বিজেপি নহয় সেইটো মাত্ৰ সুবিধাবাদী বিজেপি এই বিজেপি দলৰ ভিতৰত আৰ এছ এছ কৰা মানুহক তেওঁলোকে সন্মান নকৰে এই যে অভদ্ৰ সুবিধাবাদী মানুহবোৰ তাতে তেওঁলোকে থাকক আৰু আমাৰখিনি যিখিনি সমাজক বাস্তৱভাৱে ভাল পায় সামাজিক কামত তেওঁলোকে আগভাগ লয় সেইখিনি মানুহ আমাৰ ওচৰত আহক আকৌ পুনৰবাৰ কৈছোঁ যে কংগ্ৰেছৰ নীতি নিয়ম হৈছে আলোচনা আমাৰ এটা লোকতান্ত্ৰিক আমি সকলোৰে লগত আলোচনা কৰি আলোচনাৰ মাধ্যমে ইয়াত কোনো ৰজা ৰাজত্ব নহয় তাত বিজেপিৰ কোনোবা ৰজা থাকিব পাৰে কিন্তু ইয়াত প্ৰজা আমি ৰাইজৰ দল আমি প্ৰজা হিচাপে আমি কাম কৰি যাম তেওঁলোকে ৰজাৰ দৰে কাম কৰি থাকক আৰু যিসকলে ৰজাৰ লগত থাকিবলৈ বিচাৰে সেই ৰজাৰ মন্ত্ৰীসকল তাতে থাকক আৰু যিসকল ৰাইজৰ মাজত থাকিবলৈ বিচাৰে ভাল পায় সেইখিনি আমাৰ ওচৰলৈ আহক মই মৰিয়ানী সমষ্টিৰ ৰাইজক বিশেষভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিবলৈ বিচাৰিছোঁ যে তেওঁলোকে নিজৰ স্বাভিমান যোৱা লোকসভা নিৰ্বাচনত প্ৰকাশ কৰিলে সুৰক্ষা কৰিলে আৰু তেখেতৰ এটা বিশেষ আৱেগ সেই আৱেগ যে তেওঁলোকৰ আছিলে তেওঁলোকে মুকলি কৰিলে আৰু মই ভাবিছিলোঁ যে এই ফলাফলৰ পিছত বিজেপি দলৰ নেতৃত্বই নিজৰ যে চৰিত্ৰ অলপ সলনি কৰিব যিখিনি ব্যক্তিত্ব চাই ৰাইজে তেওঁ তেখেতৰ পৰা আঁতৰি গৈছে তাত তেওঁলোকে অলপ সলনি কৰিব কিন্তু মই দেখা পোৱা নাই বিজেপি দলে যি শিক্ষা পাব লাগিছিল যোৱা লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছত সেই শিক্ষাটো পোৱা নাই আৰু সেইকাৰণে ৰাইজৰ ওচৰত এটাহে বিকল্প যে আমি সকলোৱে একগোট হৈ অহা বিধানসভা নিৰ্বাচনত তেখেতক আমি বিদায় দিব লাগিব আৰু এই ক্ষেত্ৰত মই ভাবিছোঁ যে আমাৰ ষ্টাৰ কেম্পেইনৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হ'ব তেওঁ যিকোনো বিভাগৰ দায়িত্ব লৈছে প্ৰত্যেক বি বিভাগটো তেওঁলোকে ধংস কৰিছে তেওঁ ফাইনেন্স মন্ত্ৰী আছিলে অসম আৰু ধাৰুৱা হ'ল তেওঁ এই শিক্ষামন্ত্ৰী আছিলে চৰকাৰী স্কুল এম এল কেমেট হৈ গৈছে বন্ধ হৈ গৈছে আৰু তেওঁ নিজে একো প্ৰাইভেট স্কুল খুলিছে তেওঁৰ স্বাস্থ্যমন্ত্ৰী আছিলে তেওঁ বিভিন্ন মেডিকেল কলেজৰ আমি জানো নাৰ্ছিং কলেজৰ ভিতৰত অৱস্থা নাই ফেচিলিটিজ নাই তেওঁ পি ডব্লিউ ডি বিভাগৰ দায়িত্বত আছে পি ডব্লিউ ডি গাঁৱৰ ভিতৰত যোৰহাটৰ ভিতৰত আহক গোলাঘাটৰ ৰাস্তাবোৰ চাওক পি ডব্লিউ ডি ৰাস্তাবোৰ একদম বেয়া হৈ গৈছে তেওঁ গুৱাহাটী উন্নয়নৰ মন্ত্ৰী আছিলে গুৱাহাটীৰ ভিতৰত এতিয়া পোন্ধৰ মিনিট বৰষুণ হ'লেই গুৱাহাটীত পানী হৈ যায় তো তেওঁ য'তে আছে যি দায়িত্ব তেওঁ আছে তাত তেওঁলোকে ৰাইজক ভংগ কৰিছে এতিয়া এটাহে ক্ষেত্ৰত তেওঁক অলপ আমাক উপকাৰ কৰিছে তেওঁ যে বিজেপি দলৰ নেতৃত্বত আছে তেওঁ যে নেডাৰ কনভিনাৰ হিচাপে যে নেডাৰ দায়িত্বত আছে সেই ক্ষেত্ৰত সেই বিফলতাত নিজৰ বিফলতা প্ৰকাশ কৰি লাহে লাহে আমাক দলটোক উপকাৰ কৰিছে তেওঁ নেডাৰ কনভিনাৰ আছিলে এতিয়া নেডাৰ ছিট কমি আহিলে যোৱা লোকসভা নিৰ্বাচন মণিপুৰত দুটা চিট সাৰিলে মেঘালয়ত দুটা চিট হাৰিলে মিজোৰাম কি না নাগালেণ্ডত তেওঁলোকে নিজৰ ছিট সাৰিলে ত' নেডা হিচাপে তেওঁ আমাক অলপ উপকাৰ কৰিছে বিজে নিজৰ বিফলতাৰ যোগেদি আৰু বিজেপি দলৰ নেতৃত্ব লোৱাৰ পিছতো নিজৰ বিফলতাৰ যোগেদি আমাক উপকাৰ কৰিছে এতিয়া ৰাইজে বিজেপিৰ পৰা আঁতৰি আমাক সহায় সমৰ্থন জ্ঞাপন কৰিছে কৰ্মীখিনি বিজেপি দলটোক এৰি এতিয়া আমাৰ দলটোক যোগদান কৰিছে আৰু তেওঁলোকে আমাৰ দলৰ পৰা কিছুমান মানুহ যি আমি আগতে গম পোৱা নাছিলোঁ সেই সন্দেহজনক মানুহবোৰ আমাৰ দলৰ পৰা আঁতৰাই নিজৰ দলত সোমাই আমাক যথেষ্ট সুস্থ কৰিছে তেওঁ য'তে থাকক ভালে হৈ থাকক আৰু আমাৰ দলটোক এনেদৰে সহায় কৰি থাকক গতিকে আপোনালোকে মন্তব্য শুনিলে গৌৰৱ গগৈ আজিৰ দিনটোত বিজেপি তথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক তীৱ তোলা ধূলা দিছে আৰু তেওঁ কৈছে যে নিজৰ লাভালাভৰ বাবে কৰা ৰাজনীতি সেয়া ৰাইজৰ উপকাৰ হ'ব নোৱাৰে আৰু আমি ৰাইজৰ হৈ কংগ্ৰেছে ৰাইজৰ হৈ কাম কৰি যাব আলোচনাৰ মাধ্যমেৰে যি লোকতান্ত্ৰিক দল বুলি কৈছে কংগ্ৰেছ এটা আৰু কংগ্ৰেছে আলোচনাৰ মাধ্যমেৰে যেনেকৈ তেওঁৰ পিতৃয়ে আলোচনাৰ মাধ্যমে ৰাইজৰ সমস্যাসমূহ সমাধান কৰিছিলে ঠিক তেনেদৰে এতিয়া গৌৰৱ গগৈ কঁকালত টঙালি মানিছে দুহেজাৰ ছাব্বিছৰ এচেম্বলি ইলেকশ্যনক লৈ আৰু এচেম্বলি ইলেকশ্যনক লৈ যিবোৰ মন্তব্য প্ৰদান কৰিছে আজিৰ দিনটোত তেওঁ কাকো ভয় খোৱা নাই আৰু যিহেতু জালুকবাৰী সমষ্টিটো তেওঁ নিৰ্বাচন খেলিব পাৰে কাৰণ যিহেতু বিজেপিকো তুলনা কৰি বিজেপিৰ প্ৰতি অভিযোগ যে বিজেপিয়ে আজিৰ দিনলৈকে আৰ এছ এছৰ যিসকল পুৰণা নেতাকৰ্মী আছে তেওঁলোকে সন্মান নকৰা হৈছে আৰু দ্বিতীয়তে বিজেপি নেতৃত্ব লোৱা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যেতিয়া লোকসভা নিৰ্বাচনত যথেষ্ট ক্ষতিকাৰকভাৱে ক্ষতিগ্ৰস্তভাৱে লোকচানৰ সন্মুখীন হৈছিলে ৰিজাল্ট ভাল পোৱা নাছিলে আৰু বহুকেইটা সমষ্টিত তেওঁলোকে পৰাজয় বৰণ কৰিবলগীয়া হৈছিলে তাৰ পাছত শিক্ষা ল'ব লাগিছিলে বিজেপিৰ দলটোৱে কিন্তু আজিলৈকে তেওঁলোকে শিক্ষা লোৱা নাই আৰু এয়া ৰাইজে চাই আছে ৰাইজে এতিয়া বুজি পাইছে ৰাইজে এতিয়া বিজেপিৰ যি সুবিধাবাদী ৰাজনীতি এই সুবিধাবাদী ৰাজনীতিৰ পিছতে এতিয়া ৰাইজ কংগ্ৰেছৰ দিশে ধাৱমান হৈছে গতিকে ছাব্বিছত হয়তো গৌৰৱ গগৈয়ে ইমান কনফিডেঞ্চত তেওঁ কৈছে আত্মবিশ্বাসেৰে কৈছে যে জালুকবাৰী সমষ্টিৰ পৰা যদি দিয়ে জালুকবাৰী সমষ্টিত নিৰ্বাচন খেলিম পুনৰবাৰ ফুলপেড গ্ৰাফিক্স তাৰপাছত পিছৰ পৰ্যায়ত পুনৰবাৰ মন্তব্য হৰাম ফুলপেড গ্ৰাফিক্সৰ দৰে সেই খবৰকেইটা জনাই লৈছে গৌৰৱ গগৈ আজিৰ দিনটোত কি মন্তব্য কৰিছে দলে যদি বিচাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টিটো নিৰ্বাচন খেলিম আৰু ছাব্বিছত জালুকবাৰী সমষ্টিত নিৰ্বাচন খেলিব পাৰে গৌৰৱ গগৈ যদি এ আই চি চি তৰফৰ পৰা তেখেতক পাৰ্মিশ্যন দিয়া হয় আৰু মোৰ পিতৃয়ে থকাৰ দৰে মই ৰাইজৰ মাজত থাকি কাম কৰি যাম ৰাইজৰ মাজত থাকি মই মোৰ পিতৃৰ আধৰুৱা সপোন পূৰ্ণ কৰিম বুলি গৌৰৱ গগৈয়ে মন্তব্য কৰিছে দেউতাৰ আধৰুৱা সপোন পূৰণ কৰাই মোৰ অন্তিম লক্ষ্য আৰু উদ্দেশ্য মোক লৈ কি চৰ্চা চলে তাৰ লগত মোৰ কোনো সম্পৰ্ক নাই মোক লৈ চৰ্চা চলি থাকক মই একো নাজানো কিন্তু নিজৰ নামত বাগান নিজৰ নামত কোম্পানী পৰিবাৰৰ নামত কোম্পানী বাগান খোলাই ৰাজনীতি নহয় বিজেপি কৰ্মীয়ে এতিয়া আমাৰ দলত যোগ হৈ ৰাইজৰ কাম কৰিব বিচাৰিছে আৰু সেইবাবেই কৈছে সুবিধাবাদী যদি ৰাজনীতি কৰিবলৈ মন আছে তেন্তে বিজেপি দলত থাকক আৰু যদি সমাজ সেৱা কৰিবলৈ মন আছে তেন্তে কংগ্ৰেছলৈ আহক সমাজ সেৱা কৰিব বিচাৰি বিচাৰিলেহে কংগ্ৰেছৰ দললৈ আহিব পাৰে আৰু বিজেপি দলে আৰ এছ এছে আৰ এছ এছ কৰা লোকসকলকো সন্মান নকৰা বুলি ইতিমধ্যে তেওঁ কৈছে বিজেপি দলৰ নেতৃত্ব লৈ বিফলতা লাভ কৰি কংগ্ৰেছক যথেষ্ট উপকাৰ কৰিছে মৰিয়নিৰ এক বিশেষ অনুষ্ঠানৰ পৰা এই মন্তব্য কৰিছে গৌৰৱ গগৈয়ে পুনৰবাৰ আপোনালোকে সেই মন্তব্য শুনি লওক মোৰলৈ যিবোৰ চৰ্চা হৈ থাকে মই সেই চৰ্চাৰ মানে পিছত গৈ কি হ'ব ময়ো কব নোৱাৰো এতিয়া আগতে চৰ্চা হৈছিলে নগাঁও যোৰহাট তাৰপিছত চৰ্চা হৈছিলে ডেৰ লাখ পৰা হাৰিম নে তিন লাখ পৰা হাৰিম এইখিনি চৰ্চা লয় মানে মোৰ একো নাই মানে মোৰ ক'বলৈ একো নাই মোৰ সম্পৰ্ক একো নাই দলে যদি কাইলৈ কয় যোৰহাট বিধানসভা খেলিব লাগে মই যোৰহাট বিধানসভা খেলিম যদি দলে জালি কাইলৈ যদি কয় যে জক্ষলাবন্ধ খেলিব কি আমাৰ জালুকবাৰী খেলিব লাগে জালুকবাৰীলৈ গুচি যাম কিনো আছে তো আমাৰ কাম হ'ল যে আমি ৰাইজৰ মাজত থাকি মোৰ পিতৃ যিদৰে ৰাইজৰ মাজত কাম কৰি গ'ল তেওঁ এটা সপোন আছিলে অসমৰ উন্নয়নৰ ক্ষেত্ৰত সেই অধুৰা সপোন প্ৰায়াত তৰুণ গগৈদেৱৰ অধুৰা সপোন সম্পূৰ্ণ কৰা সেয়া হৈছে মোৰ প্ৰথম আৰু অন্তিম মোৰ লক্ষ্য আমি প্ৰত্যেক ক্ষেত্ৰত আমি ৰাইজক উপকাৰ কৰিবলৈ বিচাৰোঁ ৰাজনীতি হ'ল নিজৰ পৰিয়ালৰ নামত বাগান খোলা নহয় ৰাজনীতি হ'ল নিজৰ ল'ৰাৰ নামত কোম্পানী খোলা নহয় ৰাজনীতি হ'ল যে মই নিজৰ এক পাৰ্চেণ্ট প্ৰপাৰ্টি ৰাজহুৱা ৰাইজক এৰি দিম বাকী নব্বৈ শতাংশ নিজৰ মাজত নিজৰ ঘৰৰ মাজত ৰাখিম এই ধৰণৰ ৰাজনীতি ৰাইজে বেয়া পায় বা বহুত বিজেপি কৰ্মীখিনি এই ধৰণৰ ৰাজনীতি বেয়া পায় সেই কৰ্মীখিনি এতিয়া আমাৰ দলটোক যোগদান কৰাৰ পিছত ৰাইজৰ মাজত ৰাইজৰ কামখিনি কৰিবলৈ বিচাৰে অসমৰ বিভিন্ন আমাৰ জ্বলন্ত সমস্যা আছে ছটা জনগোষ্ঠী জনজাতিকৰণৰ বাগান শ্ৰমিকৰ তেওঁলোকৰ যি মজুৰি বা আমাৰ বিভিন্ন উদ্যোগৰ ক্ষেত্ৰত বিভিন্ন সমস্যা সেইখিনি সমস্যা সকলোৰে লগত আলোচনা কৰি বিজেপি হওক বা আমাৰ কংগ্ৰেছ দলৰ ভিতৰতে হওক আমি সকলোৱে এটা ভাল পৰিৱেশৰ ভিতৰত আলোচনা কৰি কংগ্ৰেছৰ আদৰ্শৰে কংগ্ৰেছৰ নীতি নিয়মেৰে আমি আগুৱাই লৈ যাম এনেকুৱা এটা পৰিকল্পনা আমাৰ আছে কব কলো যে যিসকল ৰাজনীতিত সুবিধাবাদী ৰাজনীতি কৰিবলৈ বিচাৰে তেওঁলোকে বৰ্তমান বিজেপিত থাকক আৰু যিসকলে ৰাইজক সহায় কৰিবলৈ সমাজ সেৱা কৰিবলৈ আহিছে তেওঁলোকে আমাৰ ওচৰত থাকক এতিয়া সেই বিজেপি এই আগৰ বিজেপি নহয় সেইটো মাত্ৰ সুবিধাবাদী বিজেপি এই বিজেপি দলৰ ভিতৰত আৰ এছ এছ কৰা মানুহক তেওঁলোকে সন্মান নকৰে এই যে অভদ্ৰ সুবিধাবাদী মানুহবোৰ তাতে তেওঁলোকে থাকক আৰু আমাৰখিনি যিখিনি সমাজক বাস্তৱভাৱে ভাল পায় সামাজিক কামত তেওঁলোকে আগভাগ লয় সেইখিনি মানুহ আমাৰ ওচৰত আহক আকৌ পুনৰবাৰ কৈছোঁ যে কংগ্ৰেছৰ নীতি নিয়ম হৈছে আলোচনা আমাৰ এটা লোকতান্ত্ৰিক আমি সকলোৰে লগত আলোচনা কৰি আলোচনাৰ মাধ্যমেৰে ইয়াত কোনো ৰজা ৰাজত্ব নহয় তাত বিজেপিৰ কোনোবা ৰজা থাকিব পাৰে কিন্তু ইয়াত ৰজা আমি ৰাইজৰ দল আমি প্ৰজা হিচাপে আমি কাম কৰি যাম তেওঁলোকে ৰজাৰ দৰে কাম কৰি থাকক আৰু যিসকলে ৰজাৰ লগত থাকিবলৈ বিচাৰে সেই ৰজাৰ মন্ত্ৰীসকল তাতে থাকক আৰু যিসকল ৰাইজৰ মাজত থাকিবলৈ বিচাৰে ভাল পায় সেইখিনি আমাৰ ওচৰলৈ আহক মই মৰিয়ানী সমষ্টিৰ ৰাইজক বিশেষভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিবলৈ বিচাৰিছোঁ যে তেওঁলোকে নিজৰ স্বাভিমান যোৱা লোকসভা নিৰ্বাচনত প্ৰকাশ কৰিলে সুৰক্ষা কৰিলে আৰু তেখেতৰ এটা বিশেষ আৱেগ সেই আৱেগ যে তেওঁলোকৰ আছিলে তেওঁলোকে মুকলি কৰিলে আৰু মই ভাবিছিলোঁ যে এই ফলাফলৰ পিছত বিজেপি দলৰ নেতৃত্বই নিজৰ যি চৰিত্ৰ অলপ সলনি কৰিব যিখিনি ব্যক্তিত্ব চাই ৰাইজে তেখেতৰ পৰা আঁতৰি গৈছে তাত তেওঁলোকে অলপ সলনি কৰিব কিন্তু মই দেখা পোৱা নাই বিজেপি দলে যি শিক্ষা পাব লাগিছিল যোৱা লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছত সেই শিক্ষাটো পোৱা নাই আৰু সেইকাৰণে ৰাইজৰ ওচৰত এটাহে বিকল্প যে আমি সকলোৱে একগোট হৈ অহা বিধানসভা নিৰ্বাচনত তেখেতক আমি বিদায় দিব লাগিব আৰু এই ক্ষেত্ৰত মই ভাবিছোঁ যে আমাৰ ষ্টাৰ কেম্পেইনৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হ'ব তেওঁ যিকোনো বিভাগৰ দায়িত্ব লৈছে প্ৰত্যেক বি বিভাগটো তেওঁলোকে ধ্বংস কৰিছে তেওঁ ফাইনেন্স মন্ত্ৰী আছিলে অসম আৰু ধাৰুৱা হ'ল তেওঁ শিক্ষামন্ত্ৰী আছিলে চৰকাৰী স্কুল এম এল কেমেট হৈ গৈছে বন্ধ হৈ গৈছে আৰু তেওঁ নিজে একো প্ৰাইভেট স্কুল খুলিছে তেওঁৰ স্বাস্থ্য মন্ত্ৰী আছিলে তেওঁ বিভিন্ন মেডিকেল কলেজৰ আমি জানো নাৰ্ছিং কলেজৰ ভিতৰত অৱস্থা নাই ফেচিলিটিজ নাই তেওঁ পি ডব্লিউ ডি বিভাগৰ দায়িত্বত আছে পি ডব্লিউ ডি গাঁৱৰ ভিতৰত যোৰহাটৰ ভিতৰত আহক গোলাঘাটৰ ৰাস্তাবোৰ চাওক পি ডব্লিউ ডি ৰাস্তাবোৰ একদম বেয়া হৈ গৈছে তেওঁ গুৱাহাটী উন্নয়নৰ মন্ত্ৰী আছিলে গুৱাহাটীৰ ভিতৰত এতিয়া পোন্ধৰ মিনিট বৰষুণ হ'লেই গুৱাহাটীত পানী হৈ যায় তো তেওঁ য'তে আছে যি দায়িত্ব তেওঁ আছে তাত তেওঁলোকে ৰাইজক ধ্বংস কৰিছে এতিয়া এটাহে ক্ষেত্ৰত তেওঁক অলপ আমাক উপকাৰ কৰিছে তেওঁ যে বিজেপি দলৰ নেতৃত্বত আছে তেওঁ যে নেডাৰ কনভিনাৰ হিচাপে যে নেডাৰ দায়িত্বত আছে সেই ক্ষেত্ৰত সেই বিফলতাত নিজৰ বিফলতা প্ৰকাশ কৰি লাহে লাহে আমাক দলটোক উপকাৰ কৰিছে তেওঁ নেডাৰ কনভিনাৰ আছিলে এতিয়া নেডাৰ ছিট কমি আহিলে যোৱা লোকসভা নিৰ্বাচনত মণিপুৰত দুটা চিট হাৰিলে মেঘালয়ত দুটা চিট হাৰিলে মিজোৰাম কি না নাগালেণ্ডত তেওঁলোকে নিজৰ ছিট সাৰিলে তো নেডা হিচাপে তেওঁ আমাক অলপ উপকাৰ কৰিছে বিজে নিজৰ বিফলতাৰ যোগেদি আৰু বিজেপি দলৰ নেতৃত্ব লোৱাৰ পিছতো নিজৰ বিফলতাৰ যোগেদি আমাক উপকাৰ কৰিছে এতিয়া ৰাইজে বিজেপিৰ পৰা আঁতৰি আমাক স সহায় সমৰ্থন জ্ঞাপন কৰিছে কৰ্মীখিনি বিজেপি দলটোক এৰি এতিয়া আমাৰ দলটোক যোগদান কৰিছে আৰু তেওঁলোকে আমাৰ দলৰ পৰা কিছুমান মানুহ যি আমি আগতে গম পোৱা নাছিলোঁ এই সন্দেহজনক মানুহবোৰ আমাৰ দলৰ পৰা আঁতৰাই নিজৰ দলত সোমাই আমাক যথেষ্ট সুস্থ কৰিছে তেওঁ য'তে থাকক ভালে হৈ থাকক আৰু আমাৰ দলটোক কেনেদৰে সহায় কৰি থাকক